নমস্কাৰ, মই ৰোহিত চৌধুৰী স্বাগতম জনাইছো আন এক নতুন ভিডিঅ'ত। আজি আমি গ্ল'বেলাইজেশ্যনৰ যিটো পিছৰখিনি পাৰ্ট সেইখিনি পাৰ্ট আজি আমি ডিছকাছ কৰিম। চ' আগবাঢ়ো। এতিয়া আমি চাম যে গ্ল'বেলাইজেশ্যনৰ আমাৰ যিখিনি পিছৰ পাৰ্টখিনি পলিটিকেল কনচিকুৱেঞ্চেছ আৰু আমাৰ তিনিটা কনচিকুৱেঞ্চেছ আমি দেখা পাইছিলো, পলিটিকেল কনচিকুৱেঞ্চেছ, ইকনমিক কনচিকুৱেঞ্চেছ আৰু কালচাৰেল কনচিকুৱেঞ্চেছ। ত' আজিৰ হেৰিটোত আমি পলিটিকেল কনচিকুৱেঞ্চেছ and economic consequences খিনি চাম। কি কনচেপ্ট চাম? পলিটিকেল কনচিকুৱেঞ্চেছ আৰু ইকনমিক কনচিকুৱেঞ্চেছ। চ' আজি আমি চাম আৰু এইটো পৰীক্ষাত উৰাই ঘূৰাইকে এনেকৈ কৰি প্ৰশ্ন আহি থাকে যে পলিটিকেল কনচিকুৱেঞ্চেছ, what are the political consequences of globalization, what are the economic consequences of globalization. So these kind of questions are repeatedly asked in the examination, so you need to understand it very clearly and uh, understand well. So এটা চা পলিটিকেল কনচিকুৱেঞ্চেছ দিয়া আৰম্ভ কৰোঁ। চ' এইখিনিতে লিখা আছে যে পলিটিকেল, মই অলপ ডাঙৰ কৰি দিছোঁ। ঠিক আছে। চ' পলিটিকেল কনচিকুৱেঞ্চেছটো এনেকুৱা হয় যে তোমালোকে তিনিটা টাইপত এই কনচিকুৱেঞ্চেছটো দেখা পোৱা। পৰীক্ষাত এতিয়া এক্সামত প্ৰশ্ন আহিব, এক্সামত প্ৰশ্নত আল্টিমেটলি ইউ হেভ টু ৰাইট। চ' হোৱাট উইল হেপেন টু ইউ ইজ দ্যাট ইউ হেভ টু ফ্ৰেম দ্য আনচাৰ। চ' হাউ ইউ উইল ফ্ৰেম দ্য আনচাৰ, তুমি প্ৰথমতে গ্লোবেলাইজেশ্যনৰ ডেফিনেশ্যনটো দি আৰম্ভ কৰিবা। হোৱাট ইজ গ্লোবেলাইজেশ্যন? এই যে ইণ্টাৰকানেক্টেডনেছ অফ ৱৰ্ল্ড ইকনমি, ৱৰ্ল্ড কালচাৰেল ট্ৰেডিশ্যনছ, অল কাইণ্ড অফ ইকনমি ফ্ৰম ওৱান কাণ্ট্ৰি টু এনাডাৰ কাণ্ট্ৰি, সেইটো ৰিলেশ্যনশ্বিপটো বুজায়। তাৰপিছত তোমালোকে লিখিব পাৰা যে দেয়াৰ আৰ থ্ৰী কনচিকুৱেঞ্চেছ পলিটিকেল, সেইটো বাৰু লিখিব নালাগে, এনেকুৱা কৰি লিখিব যে গ্লোবেলাইজেশ্যন হেভ সাম পলিটিকেল কনচিকুৱেঞ্চেছ অল ইটছেল্ফ। চ' পলিটিকেল কনচিকুৱেঞ্চেছ ইটছেল্ফ কেনেকুৱা, তাৰপিছত কি লিখিবা, পইণ্ট কৰি লিখিব পাৰা যে এটা তিনিটা ধৰণৰ তোমালোকে বাছ প্ৰথমতে বস্তুটো মনত ৰাখিবা যে ইৰোজন অফ ষ্টেট কেপাচিটি does not always reduce state capacity, and third is that some respect boost as a consequences of globalization. তাৰমানে কেনেকুৱা, গ্লোবেলাইজেশ্যন তিনিটা ধৰণে পলিটিকেল চেন্সটোক আমাৰ কি কৰে, এফেক্ট কৰে। কেনেকুৱা কৰে? প্ৰথমটো এনেকুৱা কৰে যে কেতিয়াবা আমাৰ কি হয়, গ্লোবেলাইজেশ্যনৰ কাৰণে পলিটিকেল কনচিকুৱেঞ্চৰ অৰ্থাৎ ৰাজনৈতিক যিটো ফলশ্ৰুতি বা যিটো হেৰি হয়, ৰাজনৈতিক ফল হিচাপে কেতিয়াবা ষ্টেট অৰ্থাৎটো তোমালোকে চাগে জানা ষ্টেট মানে কি হয়। ষ্টেট এনেকুৱা এটা বস্তু য'ত এটা দেশৰ টেৰিটৰী, তাত এটা ছভৰেইন গভৰ্ণমেণ্ট আছে। অৰ্থাৎ কথাটো ক'ব গ'লে, চিম্পল ভাষাত ক'ব গ'লে ইট মিনছ ডেট এটা ছভৰেইন গভৰ্ণমেণ্ট, অৰ্থাৎ ষ্টেট মানে গভৰ্ণমেণ্ট বুলি ধৰি লোৱা। চ' কেতিয়াবা কি হয়, আমাৰ পলিটিকেল কনচিকুৱেঞ্চেছৰ কাৰণে আমাৰ এই যিটো ষ্টেট কেপাচিটিৰ লাঘৱ হয়, অৰ্থাৎ যিটো ৰাজ্যৰ যিটো, এতিয়া মই অসমীয়াটো একদম মুখত নাহে, যিটো ইৰোজন ইন ষ্টেট কেপাচিটি, অৰ্থাৎ এই ৰাজ্যৰ চৰকাৰৰ যিটো ক্ষমতাক লাঘৱ হোৱা। গ্লোবেলাইজেশ্যনে ক্ষমতা লাঘৱো কৰে, গ্লোবেলাইজেশ্যনে ক্ষমতাৰ ইনক্ৰিমেণ্টো কৰে আৰু নট ইন অল চিটুৱেশ্যন গ্লোবেলাইজেশ্যনে কিন্তু সকলো ক্ষেত্ৰতে আকৌ কিন্তু ষ্টেট কেপাচিটি ইৰোজন নকৰে। অৰ্থাৎ এই তিনিটা ক্ষেত্ৰত তোমালোকে এই পলিটিকেল কনচিকুৱেঞ্চেছটো পঢ়িব লাগিব। প্ৰথম হেৰিটোত চালো যে ষ্টেট কেপাচিটি ইৰোজন কৰাত অৰ্থাৎ কি হয় যে কিছুমান কোৰ ফাংচনছ ষ্টেটৰ তেওঁলোকে ফাংচন কৰিব নোৱাৰে। কেনেকৈ কৰিব নোৱাৰে, মই এতিয়া যাব লাগিব, তুমি একদম ফাৰ্ষ্ট চেপ্টাৰ যিটো আমাৰ আছিল, কি নাম আছিল আমাৰ, এণ্ড অফ বাইপোলাৰিটি। তাতে কি হৈছিল, ৰাছিয়া আমাৰ উৎপন্ন হৈছিল ক'ৰ পৰা, USSR পৰা। এণ্ড ৰাছিয়াই কি কৰিছিল, আমাৰ যিটো কেপিটেলিষ্ট ইকনমিৰ যিটো কনচেপ্ট তেওঁলোকে এডপ্ট কৰিছিল, আৰু কেপিটেলিষ্ট ইকনমিৰ কনচেপ্টটো এডপ্ট কৰাৰ পিছত তেওঁলোকৰ যিবিলাক কোৰ ফাংচনছ যিবোৰ আছিল, যেনেকৈ আমাৰ ৰাছিয়াই মেইনটেইন কৰিছিল ৱেলফেয়াৰ স্কিমছ, এমপ্লয়মেণ্ট অপৰচুনিটিজ, হেল্থ কেয়াৰ ফেচিলিটিজ, এডুকেশ্যনেল ফেচিলিটিজ। চ' এইবোৰ কৰিব লাহে লাহে নোৱাৰা হ'ল। এতিয়া ৰাছিয়াই সব ক্ষেত্ৰতে এইবোৰ কৰিব নোৱাৰে, কাৰণ কেপিটেলিষ্ট ইকনমি এডপ্ট কৰা হ'ল। আৰু কেপিটেলিষ্ট ইকনমি মই কৈছিলো মেইন লক্ষ্যটো হৈছে যে আননেচেচাৰী ষ্টেট ইণ্টাৰভেনশ্যন ইজ নট ইনিচিয়েটেড, আননেচেচাৰী ষ্টেট ইণ্টাৰভেনশ্যন আনিব নালাগে। চ' কিছুমান যিবিলাক ষ্টেট বিলাকে লিখিছে that all over the world the welfare state is now giving way to a more minimalist and
that perform certain core functions such as maintenance of law and order and security of its citizens. এইবোৰ welfare schemes কিছুমান এতিয়া সব ষ্টেটবোৰে ল'ব নোৱাৰে। ইকনমিক আৰু social well-being কৰাৰ বাবে আমাৰ বৰ্তমান যিটো চৰকাৰ মই বোলে ষ্টেট বুলি যিটো মই কওঁ ষ্টেট বৰ্তমান বিফল হৈছে আৰু সেই বিফলতাৰ কাৰণটো কি পলিটিকেল কনচিকুৱেঞ্চেছ অফ গ্লোবেলাইজেশ্যন এইটো হৈছে প্ৰথম এছপেক্টছ অফ পলিটিকেল কনচিকুৱেঞ্চেছ দ্বিতীয় এছপেক্ট যদি আমি চাওঁ গ্লোবেলাইজেশ্যন ডাজ নট অলৱেজ ৰিডিউচ দ্য ষ্টেট কেপাচিটি ৰিডিউচ কি ধৰণে কৰিব নোৱাৰে কাৰণ যদি কোৱা এটা লিখা আছে the primacy of state continues to be unchallenged basis of political community that all jealousies and rivalries between countries have not ceased to matter in the world politics. The state continues to discharge its essential functions, law order, and consciously withdraws from certain domains from which it wishes to. States continue to be important. বৰ্তমানো আজি যদি আমি চাওঁ state important as a Indiaক to be as an example ধৰা আমাৰ নিজৰ দেশখনকে example আমাৰ দেশতো বৰ্তমান capitalist আছে but আমাৰ দেশতো welfare scheme educational facilities healthcare facilities employment opportunities এইবোৰ দিবৰ কাৰণে চৰকাৰে কি কৰে চেষ্টা কৰে কিয় কাৰণে চেষ্টা কৰে কাৰণ বৰ্তমান যদিও বা আমি যিবোৰ কনচিকুৱেঞ্চেছ পলিটিকেল কনচিকুৱেঞ্চেছ আমি দেখা পাওঁ আমাৰ তাতে কেপিটেলিষ্ট ইকনমি আহিছে কেপিটেলিষ্ট ৰেজিম আমি এডপ্ট কৰিছো যিমান হলেও আমি যিকোনো ইয়েছ আমি ৱেলফেয়াৰ স্কিম সিমান ল'ব পৰা হোৱা নাই আমাৰ ইয়াতে প্ৰাইভেট ইনভেষ্টমেন্ট হৈ আছে প্ৰাইভেট কোম্পানী ইয়াতেও আহি আছে বাট যিমান হলেও আমি কি কৰি আছো প্ৰাইভেট কোম্পানীটোৰ ওপৰতো আমি কিছুমান ৰেষ্ট্ৰিকশ্যন দি আছো যে ভাই তই এইখিনি কাম কৰিব নোৱাৰা কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আমি এই প্ৰাইভেট কোম্পানীৰ ওপৰতো লগাই আছো লগোৱাৰ কাৰণটো কিয় কাৰণে social welfare so গভৰ্ণমেণ্টে এটা যদি মই কথা কওঁ social welfareৰ কাম কৰিয়ে গৈ আছে গভৰ্ণমেণ্টে সেই বস্তুটো কেতিয়াও ৰখা নাই যে বৰ্তমানো বোলে ষ্টেট নোহোৱাকে কিবা হেৰি চলিব পাৰে নেকি ষ্টেট continues to be important এটা লিখিয়ে দিছে ষ্টেট বৰ্তমানো ষ্টেট ইম্পৰ্টেণ্ট আছে আমাৰ কাৰণে ষ্টেট এতিয়াও ইম্পৰ্টেণ্ট আৰু ষ্টেট পিছলৈকেও ইম্পৰ্টেণ্ট ষ্টেট ইণ্টাৰভেনশ্যন আমাৰ বহুত ক্ষেত্ৰত ষ্টেট ইণ্টাৰভেনশ্যন লাগে আৰু বৰ্তমান কৰি আছে ষ্টেট ইণ্টাৰভেনশ্যন দ্যাটছ ৱাই এইটো এটা ছেকেণ্ড কনচিকুৱেঞ্চেছ ডেট it does not always reduce the state capacity যে সকলো ক্ষেত্ৰতে বোলে ৰিডিউচ ইয়াছ কিছুমান ক্ষেত্ৰত ৰিডিউচ কৰিছে এতিয়া যেনেকৈ আমি ছ'চিয়েল ৱেলফেয়াৰ স্কিমছ আমি হয়তো সেনেকুৱা এতিয়া ৰাছিয়াৰ এক্সাম্পল লোৱা ইউ এছ এছ আৰটো বাৰু নাইয়ে এতিয়া ৰাছিয়া সেনেকুৱা ধৰণৰ এতিয়া ৱেলফেয়াৰ স্কিমছ এডপ্ট কৰিব নোৱাৰে though it is following socialist economy এতিয়াও কিন্তু কেপিটেলিষ্ট ৰেজিমটো এডপ্ট কৰিছে তথাপিও তেওঁলোকে সেনেকুৱা ধৰণৰ ছ'চিয়েল ৱেলফেয়াৰ স্কিমছ তেওঁলোকে দিব পৰা নাই কাৰণটো এইটো যে তেওঁলোকৰ ইৰোজন ইন ষ্টেট কেপাচিটি হৈছে ষ্টেট কেপাচিটি লাঘৱ বেছি কিয় কাৰণে পলিটিকেল কনচিকুৱেঞ্চেছ আৰু কিছুমান কোৰ ফাংচনছ বিলাক কৰিব পৰা নাই বাট ছেকেণ্ড কনচিকুৱেঞ্চেছটো আমি এইটো চালো ছেকেণ্ড এছপেক্টটো যদি কৰোঁ সকলো ক্ষেত্ৰতে ল এণ্ড অৰ্ডাৰ বা যিটো ষ্টেট কেপাচিটি সেইটো লাঘৱ হোৱা নাই ষ্টেট কণ্টিনিউ টু বি ইম্পৰ্টেণ্ট ষ্টেট আৰ মেইনটেইনিং দ্য ল এণ্ড অৰ্ডাৰ ইছ্যুজ এণ্ড আৰু কনচিয়াছলি যিবোৰ কাম তেওঁলোকৰ ষ্টেটৰ যিখিনি কাম সেই তেওঁলোকে কৰি আছে আৰু যদি মই থাৰ্ড এছপেক্টটো যদি চাওঁ কিছুমান ক্ষেত্ৰত আকৌ ষ্টেট ক্ষমতাখিনিক আকৌ বঢ়াইহে দিছে গ্লোবেলাইজেশ্যন মিনছ ইনক্ৰিজ ইন টেকনলজিৰ ইনক্ৰিজ হৈছে ইনক্ৰিমেণ্ট ৰিজাল্টছ ইন দ্য বেটাৰ ফাংচনিং অফ দ্য গভৰ্ণমেণ্ট কেনেকা ফাংচন কৰিবৰ কাৰণে ভাল হৈছে কাৰণ যেতিয়া নতুন টেকনলজিটো আহিছে এতিয়া আজিকালি যেনেকা এ আই আহি আছে এ আই অহাৰ কাৰণে এতিয়া ধৰা কিছুমান বস্তুত সুবিধা হৈছে এইবোৰ ইনফৰমেশ্যনৰ কাৰণে ষ্টেট কেপাচিটি কিছুমান উল্টা বঢ়াইহে দিছে কেনেকুৱা বঢ়াই দিছে কাৰণ তেওঁলোকে এতিয়া বেটাৰ পাৰফৰ্ম কৰিব পাৰি আছে কোনবিলাক ক্ষেত্ৰত বেটাৰ পাৰফৰ্ম কোনবিলাক ক্ষেত্ৰত কৰি আছে এতিয়া বেটাৰ ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰাত সুবিধা হৈছে এতিয়া যদি তুমি আজি ইণ্ডিয়াৰ কথা ধৰা 50 বছৰ মান আগলৈকে ইণ্ডিয়াৰ যিটো অৱস্থা আছিল ধৰা ইণ্ডিয়াৰ সেনেকুৱা টেকনলজি নাছিল তেতিয়া দিনত পালে স্মাৰ্টফোন নাছিল আজিকালি ধৰা স্মাৰ্টফোন আহিছে ধৰা এই টাইম পিৰিয়ডটোতে হয়তো ধৰা কিমান চেঞ্জ হৈ গৈছে তেতিয়া দিনত ইণ্ডিয়াত ইমান এটা গ্লোবেলাইজেশ্যন নাছিল এতিয়া গ্লোবেলাইজেশ্যন নাছিল তুমি 1991ৰ পিৰিয়ডৰ পিছৰখিনি ধৰা আমাৰ 1991লৈকে বহুত মানুহে এই বুটাম টিপা মোবাইলটো চলাইছিল কিপ্যাড মোবাইল চলাইছিল স্ক্ৰীন টাচ মোবাইল খুব কম আছিল চ' স্ক্ৰীন টাচ মোবাইল চলাইছিল তাৰপিছত স্ক্ৰীন টাচ মোবাইলৰ হোৱাটছআপ ফেচবুক এইবোৰ আহিল ছ'চিয়েল মিডিয়াত এটা ইনফৰমেশ্যন ইমান পটককে ক্লাছ কৰিব পৰা গ'ল আজি যদি গভৰ্ণমেণ্টে কিবা ধৰা আজি ডিচি অফিচৰ পৰা কিবা আজি নটিচ ওলাই আজি আমি পাই যাব পাৰো ঘৰতে বহি কিয় ট্ৰান্সপেৰেঞ্চি বৃদ্ধি হৈছে যাৰ ফলত বেটাৰ ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিব পাৰিছে আজি যদি 144 যদি ছেকশ্যন 144 অৰ্থাৎ যদি 144 ধাৰা যদি কোনোবা লগাই দিছে এতিয়া বৰ্তমানটো 144 ধাৰা নহয় যিহেতু আমাৰ এই আইপিচি আৰু চিআৰপিচিটো বৰ্তমান বিএনএছ 163 আই থিংক চ' 163 যদি ধাৰা জাৰি কৰিও দিয়ে বোলে কাৰফিউ বুলি যিটোক আমি কওঁ
আজি আমি নিউজত আমি পাই যাওঁ, আজি ঘৰত বহি আজি গম পাই যাওঁ। ত' চৰকাৰে কি কৰিছে, বেটাৰ ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিব পাৰিছে। আমি তেওঁলোকে 144 কাৰফিউ যে লগাইছে তেওঁলোকে নিউজত দিব পাৰিছে। চ' ডেটছ ৱাই তেওঁলোকৰ উল্টা বুষ্ট কৰিলে নে নাই, শক্তিটো বুষ্ট কৰিলে নে নাই, that's what the positive impact of the political consequences. So long story short, কি ক'লে, আমি তিনটা এক্সপেক্টৰ পাওঁ, এই তিনটা হয়তো তোমালোকে পইণ্ট কৰি লিখিব পাৰা। এক্সামত যদি প্ৰশ্ন আহে, এক্সামত প্ৰশ্ন আহিলে কেনেকৈ লিখিম বুলি কৈছো, গ্ল'বেলাইজেশ্যনৰ ডেফিনেশ্যনটো দিবা, তাৰপিছত লিখিবা যে পলিটিকেল কনচিকুৱেঞ্চেছো আছে। তিনটা পইণ্টত লিখি দিব পাৰা। এটা হৈছে যে ষ্টেট কেপাচিটি ইৰোজন কৰে, কেনেকা কৰে, যে the welfare state are now not working as a minimalist state, it are working in a more minimalist state, আৰু কিছুমান চাৰ্টিন কোৰ ফাংচন যিবিলাক এইবিলাকে ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰে, এইবোৰহে কৰে। বা যিবিলাক আমাৰ কোৰ যিবিলাক ফাংচন আমাৰ আগৰ দিনত চৰকাৰৰ যিটো আছিল, যে আমাৰ ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰা প্লাছ আৰু ধৰক ৱেলফেয়াৰ স্কিমছ দিয়া, বা এইবোৰ এতিয়া বৰ্তমান চৰকাৰে নকৰে, বিভিন্ন চৰকাৰে সিমান তেওঁলোকে নকৰে। ছেকেণ্ড পইণ্টটো লিখিব লাগিব যে does not always reduce state capacity, state continues to be important, আৰু এইখিনি বস্তু তোমালোকে লিখি দিব পাৰা। মই ইমান গোটেইখিনি ৰিপিট কৰিলে নহ'ল, গোটেই ভিডিঅ'টো বহুত ডাঙৰ হৈছে। আৰু ইণ্ডিড যদি মই কথাটো কওঁ, ষ্টেট কেপাচিটি বুষ্টটো কৰিছে আমাৰ পলিটিকেল কনচিকুৱেঞ্চেছৰ কাৰণে। বেটাৰ টেকনলজিজ মিন বেটাৰ ল এণ্ড অৰ্ডাৰ মেইনটেইনিং এণ্ড বেটাৰ ফাংচনিং অফ দ্য গভৰ্ণমেণ্ট। ক্লিয়াৰ? ঠিক আছে। চ' এতিয়া আগবাঢ়ো ইকনমিক কনচিকুৱেঞ্চেছ। ইকনমিক কনচিকুৱেঞ্চেছ নাও মই ইফালে কৰি দিছো। ঠিক আছে, ঠিক আছে, বঢ়িয়া। চ' এটা কুৱেশ্যন দি এটা আৰম্ভ কৰিছে যে a part of the problem is that to define this economic globalization itself, how can we define economic globalization? আজি গুগলত মাৰা কিবা এটা ডেফিনেশ্যন দি দিব। Some people think that the international organizations like IMF and WTO and the role they play in determining economic policies across the world is covered under the economic globalization. But should we limit to only these two institutions? No. We should not limit to only these two institutions, but because economic globalization is much more than that. We should not read economic globalization in such a narrow terms. So আমি এটা broader aspect ল'ব লাগিব। Yes, no doubt তেওঁলোকে যিটো কাম কৰে, বোলে আমাৰ হেৰিয়ে IMF আৰু WTO যিটো ধৰণৰ তেওঁলোকে কাৰ্য লৈ আছে, মানিব পাৰি সেইটো তেওঁলোকৰ কাৰ্যখিনি, তেওঁলোকৰ পলিচিখিনিও ইকনমিক গ্ল'বেলাইজেশ্যনত সোমায়, এইটো ন ডাউট। বাট ইমান সৰুকে আমি ইকনমিক গ্ল'বেলাইজেশ্যনটো বিশেষকে আমি পঢ়িব নোৱাৰো। চ' হোৱাট ইজ অফেন, এটা লিখা আছে, হোৱাট ইজ অফেন কল ইকনমিক গ্ল'বেলাইজেশ্যন ইউজুৱেলি কি ইনভলভ কৰে, গ্ৰেটাৰ ইকনমিক ফ্ল'জ এমং কাণ্ট্ৰিজ অফ দ্য ডিফাৰেণ্ট কাণ্ট্ৰিজ অফ দ্য ৱৰ্ল্ড। IMF আৰু WTO কি কৰে, ট্ৰেড এণ্ড আমাৰ ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড আৰু ট্ৰেড এণ্ড এইবোৰৰ লগত জড়িত। ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড এইবোৰ কিছুমানে লোন প্ৰভাইড কৰে কিছুমান কাণ্ট্ৰিবোৰক, IMF বা ৱৰ্ল্ড বেংক এইবোৰে, আৰু WTO ট্ৰেড ৰিলেটেড বস্তুবোৰ কৰে। কিন্তু আচলতে ডিফাৰেণ্ট কাণ্ট্ৰিজ বিলাকৰ মাজত হোৱা যিবোৰ ট্ৰেড বা ইকনমিক ফ্ল'জ, যিমান ইকনমিক ফ্ল'জ আছে, ইকনমিক ফ্ল'জবোৰ ইকনমিক হেৰিত পৰে, ইকনমিক কনচিকুৱেঞ্চেছত পৰে। আজি কিবা এটা ট্ৰেড হৈ আছে, যদি ট্ৰেডৰ কাৰণে এটা কাণ্ট্ৰিৰ ডেভেলপমেণ্ট হৈ আছে, চ' সেই ডেভেলপমেণ্টটোৰ ৰিজাল্টটো কিহৰ কাৰণে হৈছে, ইকনমিক কনচিকুৱেঞ্চেছ। আই থিংক এইটো একদম চিম্পলকে বুজি পাইছা যে কিবা এটা কাণ্ট্ৰি ধৰা দুটা দেশৰ মাজত ট্ৰেড হৈ আছে, ধৰা তোমাৰ আৰু মোৰ মাজত ট্ৰেড হৈ আছে, তুমি এখন দেশ মোৰ এখন দেশ, আমাৰ দুটাৰ মাজত ট্ৰেড হৈ আছে। এতিয়া ট্ৰেডৰ জৰিয়তে বা এনেকুৱা ধৰণৰ এছপেক্ট আৰু যোনে ইকনমিক ফ্ল'জ হৈ আছে আমাৰ মাজত, মই কাৰেঞ্চিজ হেৰি কৰি আছো বা অন্য কিছুমান ইকনমিক এছপেক্টছবোৰ আমাৰ মাজত শ্বেয়াৰ হৈ আছে, তুমি সেই বস্তুবোৰ এডপ্ট কৰি আছা, আৰু যাৰ কাৰণে তোমাৰ ইকনমিক ডেভেলপমেণ্ট হৈ আছে। চ' সেইটো ইকনমিক কনচিকুৱেঞ্চেছ অফ গ্ল'বেলাইজেশ্যনত পৰিব। তাৰপিছত এতিয়া আমি চাওঁ, এতিয়া এটা বস্তু চোৱা, এজ উই এক্সাম্পল এজ দ্য বিগিনিং অফ দি চেপ্টাৰ, দিছ ফ্ল' এণ্ড এক্সচেঞ্জ কেন টেক ভেৰিয়াছ ফৰ্মছ। আমি যিবোৰ ফ্ল' চালো, ফ্ল'টো বিভিন্ন হেৰি হ'ব পাৰে, কমডিটিজৰ ফ্ল' হ'ব পাৰে, কেপিটেলৰ ফ্ল' হ'ব পাৰে, পিপলৰ ফ্ল' হ'ব পাৰে, আইডিয়াজৰ ফ্ল' হ'ব পাৰে। গ্ল'বেলাইজেশ্যন হেজ বেট এ গ্ৰেটাৰ ট্ৰেড ইন কমডিটিজ এক্ৰছ দ্য ৱৰ্ল্ড। গ্ল'বেলাইজেশ্যনে কমডিটিজৰ হেৰিত কাৰণে বহুতো হেৰি থাকে, greater role থাকে, আৰু restrictions imposed by different countries on allowing the imports of other goods have been reduced। আৰু বৰ্তমান যদি চোৱা WTO আছে, এইবোৰ আছে, এইবোৰে কি কৰিছে, বৰ্তমান কাণ্ট্ৰি বিলাকে কিছুমানে ধৰা
কিবা এটা দেশৰ লগত ট্ৰেড ডিল চাইন কৰে। ট্ৰেড ডিল চাইন কৰাৰ ফলত কি হয় যে আপোনাৰ ইমান বস্তুৰ ওপৰত আমি টেৰিফ নলগাও। টেৰিফ কি মই আগতেও কৈছো, বৰ্তমান ইউএছএ গোটেই বিশ্বৰ ওপৰত যে টেৰিফ লগাই আছে, শুল্ক লগাই আছে বুলি কয়। শুল্ক মানে কি হয়? শুল্ক মানে এইটোৱে হয় যে ইম্পৰ্টত লাগে। শুল্কটো কি লাগে? ইম্পৰ্টত লাগে। ইম্পৰ্টত লগা সেই টেক্স। যে ধৰা ইণ্ডিয়াই ইউএছএক এটা বস্তু বেচিছে 100 টকাত বেচিছে। এতিয়া ধৰা ইউএছএ কি কৰিলে 25% টেৰিফ লগাই দিলে ইণ্ডিয়াৰ ওপৰত। তাৰমানে ইণ্ডিয়াই এতিয়া কি কৰিব লাগিব? 125 টকাত বেচিব লাগিব বস্তুটো। চিম্পল কথা এইটো। তাৰমানে ইণ্ডিয়াৰ কাৰণে এইটো অকমান ডিফিকাল্ট হৈ গ'ল ট্ৰেড কৰাৰ। এতিয়া মেক্সিমাম কাণ্ট্ৰি কি কৰে? এই ধৰণৰ ট্ৰেড বেৰিয়াৰ্ছ বিলাক গুচাই আছে। কাৰণ কাণ্ট্ৰিবোৰৰ মাজত ভাল ৰিলেশ্যন এণ্ড ট্ৰেড ইজ এ ভেৰি পাৱাৰফুল ৱেপন। যদি এজন দেশৰ মাজত যদি ৰিলেশ্যনটো বেয়া হৈ থাকে, ট্ৰেড ডিল সিহঁতে চাইন কৰে। যে একো নাই, আমি আপোনাৰ বস্তু আমিও লওঁ, আমাৰ বস্তু আপুনি লওক। মুঠতে এটা ট্ৰেড ডিল চাইন কৰা, আমাৰ মাজত কোনো ট্ৰেড বেৰিয়াৰ্ছ থাকিব নালাগে। কোনো ধৰণৰ আমাৰ টেৰিফ কোটা এইবিলাক নাৰাখো আপুনি। আমি আপোনাক বস্তু দিম, আপুনি আমাক বস্তু দিব, আমি হাঁহি মুখে কিনি ল'ম আমি। এই ধৰণৰ অৱস্থা। এতিয়া বৰ্তমান বহুত দেশৰ মাজত এই টেৰিফটো হেৰি কমি গৈছে। কিন্তু বৰ্তমান যদি কাৰেণ্ট এফেয়াৰ্ছ পঢ়ি আছা, তেতিয়াহ'লে গম পাবা যে ইউএছএ কিন্তু বহুত খাতাৰনাক টেৰিফ লগাইছে গোটেই বিশ্বৰ ওপৰত। চাইনাৰ ওপৰত 154% টেৰিফ লগাই দিছে, অৰ্থাৎ গোটেই চাইনিজ মাৰ্কেটে গোটেই গুচি গ'ল এতিয়া ইউএছএ মাৰ্কেটৰ পৰা। চাইনিজ প্ৰডাক্টছ ইউএছএ মাৰ্কেটৰ পৰা পুৰা বয়কটে হৈ গ'ল। এইখিনি কথা মই নাযাওঁ বাৰু, মই এইখিনি কথা কৈ দিলো যে টেৰিফ বৰ্তমান ট্ৰেড বেৰিয়াৰ্ছবোৰ কমি আছে। চ' যদি মই কওঁ ইন অপাৰেশ্যন টাৰ্মছ ইনভেষ্টাৰ ইন ৰিচ কাণ্ট্ৰিজ, এতিয়া চোৱা ইনভেষ্টাৰ ইকনমিক গ্ল'বেলাইজেশ্যন হোৱাৰ কাৰণে ৰিচ কাণ্ট্ৰিবোৰৰ যিবিলাক আমাৰ ইনভেষ্টাৰ, তেওঁলোকৰ ডাঙৰ ডাঙৰ কোম্পানী, সেই কোম্পানী বিলাকে আমাৰ ইয়াতে ইনভেষ্ট কৰিব পাৰিছে নে নাই? অবভিয়াছলি পাৰিছে। এইবোৰ যেনেকা BMW গাড়ী বা আৰু থাকে ন, আমাৰ তাতে যেনেকা HP লেপটপ আছে। এই লেপটপ বিলাক কি? লেপটপটো আচলতে অৰিজিন কোনটো? এই HP লেপটপৰ অৰিজিন কোনটো? চাইনা। মোবাইল কিনি আছা যে, তোমালোকে মোবাইল কিনি আছা, এইটো ভিভ', অপো, এইবোৰ ধৰণৰ মোবাইলৰ অৰিজিন ক'ত? হেৰি বাহিৰা কাণ্ট্ৰি এইবোৰ। আৰু বিভিন্ন যিবিলাক মাল্টিনেশ্যনেল কৰ্পৰেশ্যন, তেওঁলোকে আহি পেলাই এটা ইনভেষ্ট কৰিব পাৰি আছে, যাতে তেওঁলোকে ডেভেলপিং কাণ্ট্ৰিজবোৰত বেছিকে ইনভেষ্ট কৰে, তাকি তেওঁলোকে বেছি ৰিটাৰ্ণ লাভ কৰে, বেছি লাভ কৰে। চ' ডেভেলপ কাণ্ট্ৰি বিলাকে আকৌ কি কৰিছে, এই ক্ষেত্ৰত কি কৰিছে, যাতে বেলেগ কাণ্ট্ৰি অৰ্থাৎ ডেভেলপিং কাণ্ট্ৰিয়ে যাতে তেওঁলোকৰ তাতে গৈ ইনভেষ্ট কৰিব নোৱাৰে। ডেভেলপিং কাণ্ট্ৰি বিলাকৰ এটা আচলতে ডেভেলপ কাণ্ট্ৰি বুলি যেতিয়াই তোমালোকে পলিটিকেল চাইন্সত শুনিবা ন, মেইনলি কিন্তু ইউএছএৰ কথাটো পটককে ইহঁতে ইণ্ডিকেট কৰি আছে। ডাইৰেক্ট কোৱা নাই, কিন্তু আচলতে ইউএছএৰ কথাটো ইণ্ডিকেট কৰি আছে। ইউএছএ বহুত এটা মোক কোনো বহুত চতুৰ বস্তু। মই আগতেও কৈ দিছো, তোমালোকে যদি ভৱিষ্যতে কিবা যদি ডাঙৰ অফিচিয়েল চোৱা, বা তোমালোকে মানি লোৱা তোমালোকে জীৱনত প্ৰধানমন্ত্ৰী হৈ গলা কালি দেশৰ, তো মই এইটো কথাই ক'ম, নেভাৰ বিলিভ ইউএছএ, নেভাৰ ট্ৰাষ্ট ইউএছএ। ইউএছএৰ লগত না বন্ধুত্ব না এনিমিটি, কেতিয়াও হেৰি বিশ্বাস কৰিব নোৱাৰে ইউএছএৰ ওপৰত। ডেভেলপিং কাণ্ট্ৰিজ ইউএছএৰ যিবোৰ হেৰি বিজনেছমেন, তেওঁলোকে আমি ইয়াতে আহি পেলাই আৰামছে ইনভেষ্ট কৰি গুচি যাব পাৰে। কাৰণ কিয়? বিকজ উই আৰ ডেভেলপিং। আমাৰ ইকনমিক ডেভেলপমেণ্ট লাগে, আমাৰ ইনভেষ্টমেণ্ট লাগে, তেতিয়া আমি ডেভেলপমেণ্ট কৰিব পাৰিম। বাট ডেভেলপ কাণ্ট্ৰিজ বিলাকে তেওঁলোকৰ স্পেচিয়েলি তেওঁলোকৰ নিজৰ বৰ্ডাৰ্ছবোৰ গাৰ্ড কৰি লৈছে। কিয়? ভিজা পলিচিছ। ইউএছ ভিজা আজিকালি পোৱা কম টান নেকি? মানে কম সহজ কথা নেকি ইউএছ ভিজা পোৱা? মানে মাথা ঘূৰাই যাব তুমি যদি আজি ইউএছ ভিজাৰ কাৰণে যদি হেৰি কৰা। কিমান যিমান ভেজাল, যাতে কিয় সেইটো কিয় কৰিছে? আমি ইনভেষ্ট কৰিম, তহঁতে কিন্তু ইনভেষ্ট কৰিব নোৱাৰা। এই ধৰণৰ কনচেপ্ট ডেভেলপ কাণ্ট্ৰিজ বিলাকৰ, অকল ইউএছএ নহয় দেই, ইউকে যদি কথা কোৱা এনেকুৱাই কনচেপ্ট। তো গ্ল'বেলাইজেশ্যনৰ যদি মই আৰু যদি আগবাঢ়ো, মই যদি শৰ্ট কৰি কওঁ যে গ্ল'বেলাইজেশ্যন, ইকনমিক গ্ল'বেলাইজেশ্যনৰ এতিয়া যদি কওঁ মই, ডিবেটো আছে। ডিবেট কেনেকুৱা বস্তু বুলি কওঁ? ডিবেট কেনেকুৱা ধৰণৰ ডিবেট? যে এতিয়া অপজিশ্যন, মই কৈছো ন, মুদ্ৰাৰ ইপিঠি সিপিঠি দুটা যেনেকুৱা থাকে, ঠিক তেনেকে ইকনমিক গ্ল'বেলাইজেশ্যনৰ ইপিঠি সিপিঠি, অৰ্থাৎ এটা পজিটিভ ইম্পেক্ট এণ্ড নিগেটিভ ইম্পেক্ট দুইটাই আছে। কেনেকুৱা আছে? যিবিলাকে নিগেটিভ, যিবিলাকে কনচাৰ্ণ কৰে ছচিয়েল জাষ্টিছৰ ওপৰত, অৰ্থাৎ যিবিলাকে যদি মই কওঁ ইকনমিক গ্ল'বেলাইজেশ্যনৰ যিবিলাকে অপ'জাৰ বিলাকে কি বুলি কয় জানেনে? সিহঁতে কয় যে ইকনমিক গ্ল'বেলাইজেশ্যনে কি ষ্টেট কেপাচিটিটোক ইৰোজন কৰিছে। ষ্টেটবোৰে নিজৰ মতে কাম কৰিব নোৱাৰে। যিবিলাক ৱেলফেয়াৰ ছচিয়েল ৱেলফেয়াৰ স্কিমছ, সেইবোৰ এডপ্ট ভালকে কৰিব নোৱাৰে, বিকজ তেওঁলোকৰ কাৰেঞ্চি বেলেগৰ ওপৰত ডিপেণ্ডেণ্ট হৈ গৈ আছে। প্লাছ সেইকাৰণে তেওঁলোকে এডভকেট কৰে ছচিয়েল চেফটি নেটছ। ছচিয়েল চেফটি নেটছ কি বস্তু? এতিয়া যদি একদম সাধাৰণকে বুজাও, ইট ইজ এন পলিচি, আৰু যদি কোৱা গভৰ্ণমেণ্টে ওলাই, মানে কিছুমান ভালনাৰেবল ছেকশ্যনছ অফ ছ'চাইটিক প্ৰটেক্ট কৰিবৰ কাৰণে এই ছচিয়েল চেফটি নেটছ
বস্তুটো ওলাইছে একদম সাধাৰণ কথাত এনেকুৱা এটা ভাবি লোৱা এনেকুৱা এটা অৰ্গেনাইজেশ্যন বা এনেকুৱা এটা পলিচি বুলি ভাবি লোৱা চ' এনেকুৱা বুজে যে এই ছ'চিয়েল চেফটি এই নিগেটিভ ইম্পেক্টছ পেলাই আমাৰ ইকনমিক গ্ল'বেলাইজেশ্যনে অৰ্থাৎ ইকনমিক গ্ল'বেলাইজেশ্যনে আমাৰ ছ'চিয়েল চেফটি নেটছটোক নিগেটিভ ইম্পেক্ট পেলায় আৰু যিমান মুভমেণ্টছ হৈ আছে ছ'চিয়েল চেফটি নেটছক চেফটিৰ কাৰণে আৰু এইবোৰ এতিয়া আনৱৰ্কেবল অৰ্থাৎ কোনো এতিয়া লাভান্বিত হোৱা নাই ইকনমিক গ্ল'বেলাইজেশ্যন ফ'ৰ্চফুলি এতিয়া আজি আমি ফ'ৰ্চফুলি বোলে কাম কৰিব লগা হৈ আছে ফ'ৰ্চফুলি আজি আমি ট্ৰেড কৰিব লগা হৈ আছে ফ'ৰ্চফুলি আজি আমি ইকনমিক লিবাৰেলাইজেশ্যন কৰিব লগা হৈ আছে কিয় কাৰণে ইকনমিক গ্ল'বেলাইজেশ্যনৰ ফল ডেভেলপ কাণ্ট্ৰিবিলাকৰ তেওঁলোকৰ নীতিবোৰ কাৰণে কাৰণ আজিলৈকে এনেকুৱা এটা জাগা নাই যে আমি ট্ৰেড নোহোৱাকে আমি চলিব পাৰো আকৌ কিছুমান এডভকেটছ মানে ছাপৰ্টাৰ্ছ অফ গ্ল'বেলাইজেশ্যন তেওঁলোকে কি কয় আকৌ তেওঁলোকে কয় যে আকৌ ইকনমিক গ্ল'বেলাইজেশ্যন মিনছ ইকনমিক গ্ৰ'থ কৰে বোলে কেনে কি হয় পলিচি বিলাকৰ কাৰণে মানে পপুলেশ্যন বিলাকৰ নতুন নতুন বস্তুৰ আভাস দিয়ে কেনেকুৱা আভাস দিয়ে তাৰমানে এতিয়া নতুন নতুন বস্তু আমাৰ তাতে আহিব পাৰিছে ইকনমিক গ্ল'বেলাইজেশ্যন আৰু কথাটো হয়ও এইটোও এটা কথা হয় আজি আমি যিমান নতুন টেষ্ট পাই আছো নতুন ধৰণৰ প্ৰডাক্টছ যিমান বস্তু আছে ইটছ এ ৰিজাল্ট অফ ইকনমিক গ্ল'বেলাইজেশ্যন না হয়নে নহয় এইটোতো হয় গ্ৰেটাৰ ট্ৰেড এমং কাণ্ট্ৰিজ উইচ এলাউ ইকনমি টু ডু হোৱাট মানে এতিয়া কিছুমান কাণ্ট্ৰিতে বাৰু একদম পুৱাৰ কাণ্ট্ৰি বিলাকৰ কথা নকওঁ কিন্তু কিছুমান কাণ্ট্ৰিৰ কাৰণে ইকনমিক ট্ৰেড এটা ৱেপন স্বৰূপ হৈ আছে নিজৰ ইকনমিটোক ডেভেলপ কৰাৰ কাৰণে চ' এইবোৰ ক্ষেত্ৰত কি কয় তেওঁলোকে এডভকেট কৰে যে ইকনমিক গ্ল'বেলাইজেশ্যন আমাক লাগে আৰু বেছিকে লাগে আকৌ কিছুমান মডাৰেট ছাপৰ্টাৰ্ছ আছে মানে অলপ মধ্যম বৰ্গ তাৰ মানে কেনেকুৱা যে মানে পুৰা অপ'জো কৰা নাই পুৰা ছাপৰ্টো কৰা নাই সেই মডাৰেটছ বিলাকে কি কয় জানেনে তেওঁলোকে কয় যে গ্ল'বেলাইজেশ্যন এনেকুৱা এটা বস্তু বা ইকনমিক গ্ল'বেলাইজেশ্যন এনেকুৱা এটা বস্তু যিটোক আমি কেতিয়াও এৰাই চলিব নোৱাৰো আমিতো এডপ্ট কৰিব লাগিব বাট কেয়াৰফুলি এণ্ড ইণ্টেলিজেণ্টলি কেনেকুৱা উইদাউট একচেপ্টেড ইট আনক্ৰিটিকেলি যে আমি কিছুমান কাম এনেকুৱা কৰিব লাগিব যাতে আমি নিজৰ ইকনমিটোকো ডেভেলপ কৰিব লাগিব যাতে চৰকাৰে নিজৰ কামখিনিটো কৰাত কৰে আমি ডিপেণ্ডেণ্ট হ'ব লাগে নেক্সট কথা কিন্তু চৰকাৰেও এনেকুৱা ধৰণৰ কিছুমান পলিচিছ আনিব লাগে যিটোৰ কাৰণে আজি আমাৰ চৰকাৰৰ ইকনমিক ডেভেলপমেণ্ট হয় প্লাছ অৰ্ডিনাৰী পিপল বিলাকৰো যাতে কোনো ধৰণৰ অসুবিধা নহয় চ' লং ষ্টৰি যদি শ্বৰ্ট কৰো এইটোকে ক'লে যে ইকনমিক গ্ল'বেলাইজেশ্যন কি পঢ়িলো ইমানখিনি কি পঢ়িলো মেইন কথাটো মুদ্ৰা কথা এটাই ওলাল ইকনমিক গ্ল'বেলাইজেশ্যন এইটো আমি এইখিনিতে আমি লিমিটেড WTO আৰু IMF তে লিমিটেড নাথাকো বহুত বস্তু থাকে ইকনমিক কেপিটেল এইবিলাকৰ ফ্ল' বুজায় স্মল কাণ্ট্ৰিবোৰৰ পৰা ইকনমিক গ্ল'বেলাইজেশ্যন ফল হিচাপে ৰিচ কাণ্ট্ৰিবোৰৰ ইনভেষ্টৰ বিলাকে আমাৰ ইয়াতে ইনভেষ্ট কৰি লৈ যায় পইচা লৈ যায় ডেভেলপিং কাণ্ট্ৰিজ বিলাকে কিন্তু বহুত স্মাৰ্টলি নিজৰ ভিজা পলিচি লৈ পেলাই তেওঁলোকে নিজৰ বৰ্ডাৰখিনি গাইড কৰি লয় ইকনমিক গ্ল'বেলাইজেশ্যন ছাপৰ্টাৰ্ছ মানে অপজিশ্যনত কি কথা কয় এইখিনি বস্তু চাই ল'বা অপজিশ্যনৰ ছাপৰ্টাৰ্ছ বিলাকে কয় যে ইকনমিক গ্ল'বেলাইজেশ্যন হ'ব লাগে ইকনমিক গ্ৰ'থ হয় অপজিচৰ বিলাকে কৈ থাকে যে পপুলেশ্যন অনলি এটা স্মল ছেকশ্যন থক ছ'চাইটিকহে ইকনমিক গ্ল'বেলাইজেশ্যনে মানে সহায় কৰে অৰ্থাৎ ধনী ধনী মানুহসকলকহে সহায় কৰে আমাৰ সৰু সৰু মানুহবোৰক একো কৰিব নোৱাৰে সেইকাৰণে ছ'চিয়েল চেফটি নেটছ বনাব লাগে ছ'চিয়েল চেফটি নেটছৰ যিবোৰ মুভমেণ্ট হৈছে বৰ্তমান একো লাভ হোৱা নাই আৰু কিছুমান মডাৰেট ছাপৰ্টাৰ আছে তেওঁলোকে কয় যে আমি কিছুমান ইণ্টেলিজেণ্টলি ব্যৱহাৰ কৰিব লাগে however cannot be denied is the increased momentum toward interdependence and integration between government business and ordinary people in different parts of the world as a result of globalization so আজি এইখিনি আছিল ভিডিঅ'টোত আজি এইখিনিতে সামৰিছো আশা কৰো এইখিনি বস্তু বৰ্তমান বুজি পাইছা বৰ্তমান পিছত আমি চাম এতিয়া কালচাৰেল এণ্ড নেক্সট হেৰিটো চাম আমি ইণ্ডিয়ান গ্ল'বেলাইজেশ্যন চ' এইখিনি আজি মই ভিডিঅ'টো এইখিনিতে সামৰিলো আশা কৰিলো তোমালোকে ভাল পালা তোমালোকে চাবা চাই পেলাই একবাৰ পঢ়ি চাবা তাৰপিছত ভিডিঅ'টো চাবা ত' আজি মই এইখিনিলৈকে সামৰিছো আৰু কিবা যদি ভুল ক্ৰান্তি হৈছে যাতে ক্ষমা কৰি দিবা আৰু যাতে কৈ দিবা কোনখিনি জেগাত ভুল হৈছে চ' আজিলৈকে এইখিনিতে আহিছো আকৌ লগ পাম নতুন ভিডিঅ'লৈ বহুত বহুত ধন্যবাদ মই বিদায় লৈছো ৰোহিত চৌধুৰী ধন্যবাদ থেংক ইউ